সকলোকে পিংকিজ কিচ্চেনলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত গৰমৰ দিনত ভাল লগা আৰু একেবাৰে সহজ ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে টেঙা মাছৰ জোল। এই ৰেচিপিটো খাবলৈ খুবেই ভাল লাগে আৰু বনাবলৈ একেবাৰে সহজ, একেবাৰে কম সময়ৰ ভিতৰতে ৰেডি হৈ যায়। তেনেহ'লে বলকচোন চাওঁ মইনো কেনেদৰে বনালোঁ। টেঙা মাছৰ জোল বনাবৰ বাবে মই ইয়াতে এটা নেমুৰ এফাল লৈছোঁ, কলা সৰিয়হ আৰু পাঁচফোৰণ আধা চামুচকৈ লৈছোঁ, শুকান জলকীয়া দুটা লৈছোঁ, হালধি গুড়ি এচামুচ আৰু নিমখ সোৱাদ অনুসৰি লৈছোঁ। এতিয়া মই ইয়াতে চাৰি পিচ মাছ লৈছোঁ, ইয়াতে মই নিমখ আৰু হালধি গুড়িৰে ভালদৰে সানি লৈছোঁ। মাছকেইপিচ ভালদৰে সানি লোৱাৰ পাছত এতিয়া মই গেছটো অন কৰি কেৰাহী এখন বহাই দিছোঁ, তাতে তেলখিনি দি দিছোঁ আৰু তেলখিনি গৰম হোৱাত মই এপিচ এপিচকৈ মাছকেইপিচ দি দিছোঁ। এতিয়া মই মাছকেইপিচ ভালদৰে ওলট পালটকৈ মচমচীয়া হোৱালৈকে ভালদৰে মই ভাজি ল'ম। এয়া চাওক, কিছু সময়ৰ পাছতেই আমাৰ মাছকেইপিচ ধুনীয়াকৈ মচমচীয়াকৈ ভজা হৈ গৈছে। এতিয়া মই একেইপিচ এটা বাচনত উলিয়াই ৰাখি থৈছোঁ। এতিয়া মই একেইখিনি তেলতে প্ৰথমে মই শুকান জলকীয়া আৰু পাঁচফোৰণখিনি দি দিছোঁ। তাৰে পাছত মই ইয়াতে কলা সৰিয়হখিনি দি দিছোঁ আৰু কলা সৰিয়হখিনি এটা দুটাকৈ ফুটিব লওঁতেই মই ইয়াতে এগিলাচ নেমু পানী দি দিছোঁ। নেমু পানীখিনি দিয়াৰ পাছত মই ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি এবাৰ লৰাই দিছোঁ। এতিয়া মই চব্জিখন উতলিবলৈ দিছোঁ। এয়া চাওক, কিছু সময়ৰ পাছত আমাৰ চব্জিখন উতলি আহিছে। এনেতে মই ইয়াতে এচামুচ চাউলৰ গুড়ি অকণমান পানীৰ সৈতে মই মিহলাই লৈছিলোঁ, সেইখিনি মই ইয়াতে দি দিছোঁ। এইখিনি দিলে চব্জিখন অকণমান ডাঠ হয় আৰু খাবলৈ বহুত ভাল হয়। কিছু সময়ৰ পাছত মই উতলি থকা চব্জিখনত ভাজি ৰখা মাছকেইপিচ দি দিছোঁ। এতিয়া মই আকৌ চব্জিখন কিছু সময়ৰ কাৰণে উতলিবলৈ দিছোঁ। এয়া চাওক, কিছু সময়ৰ কাৰণে চব্জিখন উতলাই লোৱাৰ পাছত মই ইয়াতে আধা চামুচ চেনি দি দিছোঁ। চেনি দিলেই চব্জিখন ধুনীয়া বেলেঞ্চ হৈ যায় আৰু খাবলৈ বহুত ভাল লাগে, বেলেগ এটা টেষ্ট আহে। আকৌ মই কিছু সময়ৰ কাৰণে চব্জিখন উতলিবলৈ থৈ দিছোঁ। এয়া চাওক, কিছু সময়ৰ পাছতেই আমাৰ চব্জিখন ৰেডি হৈ গৈছে। আপোনালোকে যদি আগতে এনেধৰণে বনাই খাই পোৱা নাই তেনেহ'লে এবাৰ ট্ৰাই কৰিবচোন, খাবলৈ বিৰাটেই ভাল লাগে, বাৰ বাৰ খাই থাকিবলৈ মন যাব। আজিৰে যদি ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব। তেনেহ'লে অন্য এটা ভিডিঅ'ত আকৌ লগ পাই আছোঁ, তেতিয়ালৈ বাই বাই।